যিহেতু আমাৰ ব্ৰাণ আম্বাচেডৰ আৰু যেতিয়া আমি বিদেশত কৰিলোঁ দুইবাৰেই তেওঁ বেংককত গৈছিলে আৰু এইবাৰো যেতিয়া আমি ছিংগাপুৰত কৰিবলৈ গ'লোঁ তেখেতক আমি ক'লোঁ যে ছিংগাপুৰত কৰিব বিচাৰিছোঁ ছ' আমি ক'লোঁ এনেকৈ কৰোঁ আমাৰ গোটেই প্ৰগ্ৰেমটো এনেকুৱা হ'ব তেখেতক ক'লোঁ যে তুমি তুমি যাবা নেকি তেখেতে ক'লে যাম মই যাম মোৰ লগত মোৰ ভাতৃ সন্দীপনক লৈ যাম আৰু মেনেজাৰ সিদ্ধাৰ্থ যাব আৰু আমাৰ শেখৰ যাব আৰু প্ৰথম কথা শ্ৰদ্ধে ৰায় জুবিন গাৰ্গক মতাটো পাপ নহয় উত্তৰ পূবৰ আটাইতকৈ ডাঙৰ অনুষ্ঠান নৰ্থ ইষ্ট ইণ্ডিয়া ফেষ্টিভেলত উত্তৰ পূবৰ আটাইতকৈ ডাঙৰ যিজন সংগীত শিল্পী তেখেতক নিমন্ত্ৰণ কৰাটো যিহেতু আমাৰ ব্ৰেণ্ড এম্বাচেডৰো হয় আমাৰ লগত সংকৃক্ত হয় আৰু তেখেতক মতাটো পাপ কৰা নাছিলোঁ এইটো আমাৰ দায়িত্ব আছিলে তেখেতক নিমন্ত্ৰণ কৰাটো তেখেত কিয় সোতৰ তাৰিখে আহিলে এইটো প্ৰশ্ন হৈছে তাৰ আগতে অসুস্থ ৰেহাৰে আহিছে বুলি বহুতে লিখিছে কিন্তু তাৰ দুদিনমানৰ আগতে তেখেতে আমাৰ অনু সাত ছেপ্তেম্বৰত মুম্বাইত তেওঁ খুব ধুনীয়া পাৰফৰ্মেন্স কৰিছে মুম্বাইত আৰু তেখেতে এক তাৰিখে নে তিনি তাৰিখে দিল্লীত তেখেতে পূজাত এটা অনুষ্ঠান কৰাৰ কথা আছিল সম্পূৰ্ণ কনচাৰ্ট বা মোপ কৰা হৈছে তৃতীয়তে তৃতীয় কথাটো হৈছে তেখেতৰ সোতৰ তাৰিখে এইকাৰণে আহিলে সেইদিনাখন ডাইৰেক্ট ফ্লাইট আহিলে কাৰণ কলিকতা হৈ আহিলে বহুত দীঘলীয়া হয় ঊনৈছ তাৰিখে আমাৰ অনুষ্ঠান আৰম্ভ হয় চ' সেইকাৰণে সোতৰ তাৰিখে ড্ৰুপ ফ্লাইটত তেওঁ আহিছিলে লগতে দলটো আহিছিলে